আপোনালোকক কৈছিলোঁ বেহাৰবাৰী আউটপোষ্টৰ ষ্টুডিঅ'লৈ গৈ লওঁ, তাৰপাছত দেখুৱাম কি দেখুৱাওঁ এতিয়াই কৈ নিলোঁ। আৰু এতিয়া আছে মোৰ লগত নিশিতা বা, তো নিশিতা বাক বহু বছৰৰ মূৰত মানে বহু বছৰ মানে দুবছৰৰ মূৰত লগ পালোঁ। তো বা কেনেকুৱা লাগিছে? ভাল লাগিছে তোমাৰ ইণ্টাৰভিউটো, আমি যেতিয়া আহিছিলাম মোৰ তালৈ ধুনীয়া লাগিছিলে ইণ্টাৰভিউটো, চাৰি ভাল পাইছিলে ন? আচ্ছা আচ্ছা, আৰু এতিয়া ৰত্নাকৰ ট্ৰেণ্ডিঙত আছিলে, ৰত্নাকৰ চলি আছিলে আৰু ৰত্নাকৰ চাই মানুহে খুব ভাল পালে। আৰু এতিয়া মানে বেহাৰবাৰীৰ অভিজ্ঞতাৰ বিষয়ে সুধোঁ নিশিতা বা, বেহাৰবাৰীৰ অভিজ্ঞতা কেনেকুৱা যিহেতু কমপ্লিট এখন এতিয়া জনপ্ৰিয় আটাইতকৈ জনপ্ৰিয় ধাৰাবাহিক অসমৰ, গতিকে কেনেকুৱা? ভাল লাগে, কাৰণ মই প্ৰথমতে যেতিয়া চিৰিয়েলত মোৰ অফাৰ আহিছিলে মই বেহাৰবাৰীখন চাইছিলোঁ, মই নিজে খুব ভাল পাওঁ চাই পেলাই। তেতিয়া ৰেঙনিক যেতিয়া চিৰিয়েলৰ কাৰণে কৈছিলে, বেলেগ এখন বেলেগ দেশখনে দুখন চিৰিয়েলৰ কাৰণে, তেতিয়া মই কৈছোঁ মই কৰিব নোৱাৰোঁ কাৰণ মোৰ এতিয়া সন্তানটো একেবাৰে সৰু। এনেই ধেমালিতে মই ৰাজদাক কৈছোঁ, মই বেহাৰবাৰীত কোবাই দিয়া মই কিন্তু কৰিম, ধেমালিতে কৈছিলোঁ। এই 2017 কথা কৈছোঁ, তাৰপাছত 2018 জানুৱাৰী মাহত ৰাজদাই ফোনটো পেলাই ক'লে যে তোৰ কেৰেক্টাৰ ৰেডি হৈ আছে তই আহ কৰিবলৈ। সেই 18 যেতিয়া সোমালোঁ তাৰপিছত আজিও আচ্ছা আচ্ছা, আৰু শেষত বহুত সময় নলওঁ যিহেতু বা ব্যস্ত আছে, খালি দুটা কথা সুধিম, যিহেতু আপুনি নকৰোঁতে যিটো আপোনাৰ কৰোঁ কৰোঁ এটা মনত যিটো এক্সাইটমেণ্ট আছিল, কিন্তু কৰি পেলাই আটাইতকৈ ভাল লগা কথা এটা, আৰু যিটো আপুনি মানে বিহাবাৰী কৰি পেলাই আটাইতকৈ চেপৰ মানে আটাইতকৈ অকণমান কাম মানে অকণমান ইৰিটেটিং কথা এটা কি হয়, দুটা কথা জানিব বিচাৰিছোঁ। ইয়াত বেয়া লগা একোৱেই নাই, কাৰণ মই ইয়ালৈ একদম যেতিয়াই মই এই ইউনিটটোলৈ আহোঁ মোৰ ফূৰ্তি মানে খুব ভাল লাগে, মনটো মই ৰিলেক্স হওঁ, মোৰ দুখবিলাক আঁতৰি যায়, কাৰণ ইহঁতৰ গোটেই ল'ৰা ছোৱালীকেইটা ইমান ভাল হয়, ইহঁতি চব ফূৰ্তিত থাকে, খুব চিম্পলকৈ থাকে, গতিকে এটা একদম পৰিয়ালৰ নিচিনা। আৰু মই প্ৰথমতে ভবা নাছিলোঁ যে মই ইমান এনেকৈ যে এটা পৰিয়াল হৈ যাব, মই ভবাই নাছিলোঁ, এতিয়া মোৰ জীৱনৰ একদম ইণ্টিগ্ৰেল পাৰ্ট হৈ গৈছে। আৰু আজিলৈকে মই এই 2018ৰ পৰা যে 2022 পালেহি, মই আজিলৈকে নেগেটিভিটি ইয়াত কেতিয়াও পোৱা নাই, মানে সেইটো মই ভাবিব নোৱাৰোঁ যে মোৰ কিবা বেয়া দিন গৈছে বা মোৰ বেয়া মুহূৰ্ত আছে, ইয়াত মোৰ একেবাৰেই নাই। গতিকে মোৰ যিদিনলৈ মোৰ মনত নপৰে যে মই দুখ কৰিছোঁ বা মোৰ কিবা কান্দিবলগীয়া হৈছে বা মোৰ কিবা বেয়া হেৰি হৈছে, সেইটো মোৰ আজিলৈকে হোৱা নাই, একদম ভালেই হৈ আছে। ইয়াত আহিলেই মই ফূৰ্তিতে থাকোঁ, খুব ফূৰ্তিত থাকোঁ, আৰু সিহঁতে কেতিয়াবা দুখ থাকিলে মই সিহঁতক পিটি পেলাই কওঁ যে জয় হেৰি কৰি নাথাকিবি, দুখ কৰি নাথাকিবি, একদম হাঁহি থাক, তহঁতি মানুহক হঁহুৱাওঁ আৰু তহঁতি নিজে দুখ কৰিলে চবৰে জীৱনলৈ আহে নহয়, কাৰণ প্ৰতিদিনেতো মানুহে সুখত থাকিব নোৱাৰে নাইবা হাঁহি থাকিব নোৱাৰে, কিন্তু মোৰ এনেকুৱা লাগে যেন এইখনেই এনেকুৱা এখন জেগা যিখন জেগাত আমি ফূৰ্তি থাকিব পাৰোঁ, আমি হাঁহি থাকিব পাৰোঁ। আচ্ছা, অভিনয় যিহেতু বহুতে কৰি আছে বা, কিন্তু তাৰ মাজৰ পৰা আপোনাৰ লগত আটাইতকৈ কোনজনে বেছিকৈ ধেমালি কৰে মানে? আমাৰ দীপা আছে, দীপ অকণ সৰু হয় গতিকে সৰুমতে সি অকণমান সি বাবা কৈ অকণ বেছি দুষ্টামি কৰে, আৰু আমাৰ সিদ্ধাৰ্থ হৈছে অকণমান গহীন গম্ভীৰ, কিন্তু সি বদমাছো হয়, অকণ দুষ্টও হয়, আৰু মোৰ লগৰ যিহেতু গতিকে সেই তেনেকুৱা এটা সম্পৰ্ক, চুমকিও মৰম লগা, খুব ভাল কিন্তু গোটেই পৰিয়ালটো খুব ভাল। এইখিনিয়ে আছিল কথা, আৰু বেছি একো নহ'লো, কিন্তু বেহাৰবাৰীৰ বাহিৰে এতিয়া আপোনাৰ অনাগত দিনত কিবা নতুন পৰিকল্পনা তেনেকুৱা? নতুন আমি কাম কৰি আছোঁ, এতিয়া প্ৰাচীন এৱাৰ্ড আছে, তাৰপিছত মই এখন নতুনকৈ শ্বৰ্ট ফিল্ম কৰিছোঁ, সেইখন হ'ল সোণালী সূতা, সেইখনো হ'ব ৰিলিজ, তাৰপাছত তোমাৰ নিচিনা ইউটিউব চেনেল এটা মই প্ৰথমতে চবেই আগতে কৈ থাকে ইউটিউব চেনেল খোল, ইউটিউব চেনেল খোল, মই কৰা নাছিলোঁ, কিন্তু এতিয়া আজি কেইদিনমান আগতে নিশিতা গোস্বামী বুলি মই ইউটিউব চেনেল এটা কৰিছোঁ, তাত কিছুমান ব্লগছ তোমাৰ নিচিনাকৈ বনাবলৈ শিকি আছোঁ দেই, নাই তোমাৰ পৰা শিকিব লাগিব ব্লগ কেনেকৈ বনায়, গতিকে সেইটোও এটা কৰিছোঁ, আপোনালোকে যদি চাই চাব পাৰে ইউটিউব চেনেলটো। সেইটো এটা আচলতে খুব এটা ভাল খবৰ যে বা এটা ইউটিউব চেনেল খুলিছে, আৰু লিংকটো মোৰ ডেছক্ৰিপশ্যন লিংকত থাকিব, ঠিক আছে। যিহেতু এখন শ্বৰ্ট ফিল্মৰ কথা ক'লে, বাহিনীখনৰ নামটো আছে, সেইখন নামটো হৈছে সোণালী সূতা, জুলন কৃষ্ণমহন্তই কৰিছে, আৰু সেইখন হৈছে আচলতে আমাৰ শিপিনীসকলৰ যিটো এতিয়া অৱস্থা হৈছে, তেওঁলোকে যে উচিত মূল্যটো নাপায়, তেওঁলোকে ইমান কষ্ট কৰে, লাহে লাহে শাল শুৱালকুচিত আগতে প্ৰতিঘৰ মানুহৰ ঘৰতে শাল আছিলে, কিন্তু এতিয়া লাহে লাহে কমি আহিছে, কাৰণ যিহেতু তেওঁলোকে কাম যিমান বা কষ্ট যিমান কৰে সেই তাৰ উচিত মূল্যটো নাপায়, সেই বস্তুটোৰ গোটেই ষ্টৰিটো সেইটোৰ ওপৰতে, সেই মডেলটো দিবলৈ চেষ্টা কৰা হয়। বঢ়িয়া, খুব এটা ভাল কাম বায়ে হাতত লৈছে, আৰু নিশ্চয় ৰিলিজ হ'ব, আপোনালোকে চাওক। আৰু আজি লগ পাই পেলাই খুব ভাল লাগিল, খুব চমুকৈ দুআষাৰমান কথা সুধিলোঁ, কিন্তু বাক ভালকৈ মই লগ পাম পাৰ্চনেল অফিচিয়েল ইণ্টাৰভিউ, আমি ভালকৈ কথা পাতিম এই সোণালী সূতাৰ বিষয়ে, আৰু তো এতিয়া শেষত বহুত ভাল লাগিল বা লগ পাই পেলাই, দুবছৰৰ মূৰত প্ৰায় লগ পালোঁ, আৰু এতিয়া এই সৰু ভিডিঅ'টোৰ পৰা এইখিনিতে বাৰ পৰা বিদায় লৈছোঁ, কিন্তু আৰু কথা পাতিম, চাই থাকিব চেনেলটো। থেংক ইউ ছ' মাছ।